Welcome to shooting block 2. Darsang movie, I'm a second schedule. I'm shooting out. Adi missing or Homet in the Bakat Subicon Hoyase. Passighat, Dunia Kundur location. Ajama Gunner come for him. Dunia Jagadakar. After look at Dauki Parha, he both he told us a Jagadakar. Told hanging business. My cameraman Tinku. With a hip, breakfast curry. It is shooting start for him. এবিলাকে আমাৰ স্পট হ'ব শ্বুটিংৰ সাউক কিমান সুন্দৰ ঠাই ধুনীয়া বতাহ মাৰি থাকে গৰমটো ভাল বতাহ মাৰি থাকে ইয়াত আহিলে যাবলৈ মন নাযায় আমাৰ ভাইটি গাম প্ৰডিউচাৰ প্লাছ এক্টৰ ধন্যবাদ এক্টৰ কোৱাৰ কাৰণে আমি শ্বুট ষ্টাৰ্ট কৰিব লৈছোঁ ফাৰ্ষ্ট শ্বুট হ'ব Tinku camera panin namise. Artist ready, short lace. Bohut Halas a Kamguri, Botato, put Nega Mayase. So, upon the Pala Hilbara, pick the Kaula Hilbara, put Haltera. A hero get a panit to him, the hero come with a panit to him. Panit to go, a panit to his shop. Shot to Halabo. So become Sabog in Dopnoge. From Halso, you said a message you say. আদি মিসিং আৰু অসমীয়া তিনিটা ভাষাতে হৈ আছে ছবিখন এখন হাং বেচ চিলে জেগাটোৰ নাম চিলে মেবি চিলে আমি শ্বুট হেক কৰি আজি কেম্পলৈ ৰাওনা হৈছোঁ আমি ছাৰ্কিট হাউচত আছোঁ ছাৰ্কিট হাউচত আহিছোঁ কাইলৈ পুৱা আকৌ কাম আছে আমি কাইলৈ ওলাই যাম জৱাহৰলাল নেহৰু কলেজ পাছিঘাটৰ এটা টাউন এতিয়া আমি ইয়াৰ পৰা অলপ ৰেষ্ট ল'ম সতৰ্কতা পাতি গুড নাইট ৰাতিপুৱা লগ পাম গুড মৰ্ণিং আমি আহি আজি ছেকেণ্ড ডে গানৰ কাম কৰিবলৈ আহিছোঁ জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি ড্ৰামা কামো আছে জৱাহৰলাল নেহৰু কলেজ 1964 চনত ষ্টাব্লিছ হৈছিলে ধুনীয়া ঠাই চিয়াং নদীৰ পাৰত বৰ ধুনীয়া দেখি এখন কলেজ চাওক আৰু একদম কলেজৰ ফ্ৰণ্টত এজোপা জোলটেঙা গছ আছে প্ৰফেচাৰ এখন পাৰ্ক ধুনীয়া পাৰ্ক এই কলেজখনৰ পৰাই এইখন চিয়াং নদী চিয়াং নদী চিয়াংখনে গৈ অসমত ব্ৰহ্মপুত্ৰ হৈছেগৈ এইখন তলত চিয়াং চিয়াং নদী চাওক জুম কৰিবলৈ চেষ্টা কৰিছোঁ কলেজৰ ওপৰৰ পৰা এইটো দৃশ্য দেখি থাকি খুব ভাল লাগিছে এতিয়া আমি অলপ প্ৰিন্সিপালৰ ৰুমত যাম প্ৰিন্সিপালৰ ৰুমত ড্ৰামা চিন আছে ড্ৰামা আমাৰ বিনুদ কুম্বাঙে শ্বট ল'ব ডাইৰেক্টৰ মই ছবিখনত কৰিঅ'গ্ৰাফিহে কৰিছোঁ আমি কাইলৈ আকৌ নেক্সট ডে শ্বুট ল'ম আমি এতিয়া গুচি আহিলোঁ জে এন ইউৰ পৰা এইটো এটা ধুনীয়া ছান ডাউন হৈছে আমি আজি এতিয়া আকৌ কেম্পত আহিছোঁ কাইলৈ আকৌ ৰাতিপুৱা ওলাই যাম কাম হ'ব গুড নাইট গুড মৰ্ণিং আকৌ আজি মেকআপ এইটো কিন্তু ভাইটিহে দেই ভণ্টি নহয় ভাইটিটোক ভণ্টি বনোৱা হৈছে এটা কমেডি ৰোল কৰিছে ভাল কৰিছে ভাল লাগিব ছবিখন কিয় চুবাই আছে এয়া লোকেশ্যনত মই এবাৰ নিজৰ গালৰ চেহেৰাটো দেখাবলৈ চেষ্টা কৰিছোঁ এইটো কলেজৰ এটা পাছিং শ্বট কলেজ ষ্টুডেণ্টবিলাক গৈ আছে হিৰো হিৰোইন আহিছে এনেকুৱা শ্বট এটা হ'ব আৰু এই কলেজৰ কৰিডৰ ইয়াত মোৰ গানৰ শ্বুট হ'ব আৰ্টিষ্ট ৰেডি কৰি আছোঁ এইখন কেণ্টিন কলেজ কেণ্টিন লাইট চাইট ৰেডি কৰিছোঁ গানৰ শ্বট লোৱা হ'ব ড্ৰামা চিনো চলিব ড্ৰামা এইটো কিন্তু ড্ৰামা শ্বট হৈ আছে এইজন ভাল কমেডিয়ান বহি আছে ভাল কমেডি কৰে হাঁহি মানুহ পাগল কৰাই দিছে ছবিখনত আপোনালোকে চালেতো নিশ্চয় হাঁহিব ছবিখন এইটো একশ্যন হ'ব এতিয়া একশ্যন গুণ্ডা ব্লাইণ্ড এণ্ট্ৰি হ'ব কেণ্টিনত মাৰপিট হ'ব কিন্তু ইয়াত আজি অলপ গৰম ভিতৰত এয়া পাছিঘাট কলেজৰ ষ্টুডেণ্ট কিন্তু আমি তেওঁলোকক লৈ আহিছোঁ আমাৰ ইয়াত কাম কৰিব ছবিখনত আৰ্টিষ্ট কো আৰ্টিষ্ট এইটো এটা ফাইটিঙৰ আগৰ চিন টিংকুৱে শ্বট লৈ আছে
আজি দিনটো কাম সময় আমি পুনৰ কেম্পলৈ আহিছোঁ। তো কাইলৈ আকৌ গানৰ কাম আছে, কাইলৈ আমি বেলেগ এটা জেগাত যাম, চিকি ৱাটাৰফলৰ ওপৰত পাছিঘাট। গুড মৰ্ণিং ৰেংগিং ভিলেজ, চিকি ৱাটাৰফলৰ ওপৰত আছে, ধুনীয়া লোকেশ্যন। ইয়াত গানৰ কাম কৰিম আজি, আজি যদি গানটো কৰি শেষ কৰিব পাৰোঁ, আজি গানৰ কাম শেষ হ'ব, মোৰ কাম শেষ হ'ব। কিন্তু আজি মেবি গানটো শেষ কৰিব নোৱাৰিম চাগে, গানটো অলপ কাম আছে, যিমান পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিছোঁ। লাহে লাহে শ্বট ল'ম আৰামত। তলত চিয়াং নদী চাওক, কিমান সুন্দৰ চিয়াং নদীখন। শ্বুটিঙৰ শেষত অলপ মস্তি, ছোৱালীখিনিক এবাৰ নাচিব দিছোঁ, নচুৱাইছে। এতিয়া আমি পেক আপ কৰিম। অৱশেষত আমি থকা চাকিটাত আমি ঘূৰি আহিলোঁ। বাই বাই, ব্লক 3 আপোনালোকে লৈ আহিম, আৰু ধুনীয়া ধুনীয়া লোকেশ্যন দেখাম। গুড নাইট, গুড বাই, এণ্ড ছাবস্ক্রাইব দ্য চেনেল।